back to my channel, guys. Moi, Aji Kaziranga goye su. Kaziranga deha Aji apuna logo explore kori ba try kori m Kaziranga. Wedding ase. Wedding or kamot goye su. Par handa hasil pura duda duda ya dekhi bolu paise pura duda duda zampar pindilu ju. Idi ekdom gorom lagi se olo road dise. Ida bus busot jam bus ya kuli lu ju idi kuli maru zampar. বৰ্তমান আহি পালোঁ সমতা পালোঁ এতিয়া আহি কিনে কি হ'ল লেথাই লাগিল সমতা পাই কিনে এতিয়া আন্দোলন চলি আছে ৰাস্তাৰ আগত শেষ আৰু এতিয়া কাজিৰঙা কি বা হয় এনে যাই পাওঁতেতো পাওঁতে ছয় ঘণ্টাৰ ৰাস্তা বোলে এতিয়া নাজানো আৰু কেই ঘণ্টা লাগে শেষ আছে ৰেল ৰাস্তা বন্ধ কৰ মেইন ৰাস্তা হাইৱে বন্ধ কৰ চাবারে আন্দোলন চলি আছে আর আমি ফসি আছো ইয়াত রখিলো রাজকমল বলে হোটেল এখনত ভাত খাই ললো ইয়াত তো আমার চাৰিটামানতে খুলিব বুলি কৈছে বাছবিলাক চব ৰৈ আছে গোটেই হাইৱে যাম ৰাহুল এতিয়া কি হব আজি যাব নোৱাৰো আজি চাৰিটা বাজিব ইয়াতে ঘৰত যাম ৰিটাৰ্ণ আজি গণপতি বাপ্পা জেনে চাও মনোমোহা নানা জীব জন্তুরে ভরা এই কাজিরঙা পক্ষীয়ে তাতোতকৈ শুৱগা চৰাই শিঙিয়া গৰে শুনো থুৱগা চৰাই না
काजीरोंगा।